মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক পুনৰবাৰ মোৰ এই বিগ বাৰ এডুকেশ্যন চেনেলটোলৈ স্বাগতম জনাইছো। আৰু আজি মই তোমালোকক তোমালোকৰ হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ আৰু হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ ফাইনেল এক্সাম, লগতে হায়াৰ ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ প্ৰি ফাইনেল এক্সাম, এই এক্সামবোৰৰ চিলেবাছবোৰ তোমালোকে কেনেদৰে ৱেবছাইটৰ পৰা ডাউনলোড কৰিবা সেই গোটেইখিনি মই লেপটপত বা স্ক্ৰীণত দেখাবলৈ ওলাইছো। তোমালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাবা, তেতিয়াহলে তোমালোকে সিলেবাসবোৰ আৰু লগতে ই বুকবোৰ কেনেদৰে ডাউনলোড কৰিবা সেই গোটেইখিনি কথা জানিব পাৰিবা। কাৰণ ইয়াৰ আগতে মই সিলেবাসবিলাক আলোচনা কৰিছো ছিংগল ছাবজেক্টৰ, বহুতে কমেন্ট কৰি আছিলে বহুত ষ্টুডেণ্টে যে সকলোবোৰ ছাবজেক্টৰে সিলেবাস লাগে, তো ইমানবোৰ সিলেবাস তেনেকে কৰি থকাটো হয়তো অলপ ইঘামী হ'ব ভিডিঅ'বিলাক। গতিকে তোমালোকে নিজেই যাক যাক যি সিলেবাস লাগে ঠিক তেনেদৰে ৱেবছাইটত গৈ ৱেবছাইটটোত গৈ কেনে ডাউনলোড কৰি ল'ব পাৰিবা। তো প্ৰথমতে তোমালোকে ইয়াত টাইপ কৰিবা আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল, আৰু আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিল টাইপ কৰাৰ লগে লগে যিটো প্ৰথম ৱেবছাইট www.ahsec.assam.gov.in এইটো ৱেবছাইটলৈ যাবা। এইটো ৱেবছাইট গ'লে এনেকুৱা ধৰণৰ এটা পেজ খোল খাব, আৰু পেজটো খোল খোৱাৰ পিছত তোমালোকে একাডেমিক্সত যাবা, আৰু একাডেমিক্সত গৈ ইয়াতে সিলেবাসত ক্লিক কৰি দিবা। অলপ শ্লো হৈ আছে কানেকশ্যনটো, তো খোল খাব সিলেবাসত যেতিয়া তুমি তোমালোকে ক্লিক কৰিবা এনেকে খোল খাই যাব, আৰু ইয়াতে দেখিবা সিলেবাস এণ্ড কাৰিকুলাম ফ্ৰণ্ট পেজ কণ্টেণ্ট অল সিলেবাস ফৰ এইচ এছ ফাৰ্ষ্ট ইয়াৰ। যদি আমি ইয়াতে ক্লিক কৰোঁ তেতিয়াহ'লে এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ সিলেবাসখিনি পাম। অল সিলেবাস ফৰ এইচ এছ ছেকেণ্ড ইয়াৰ অৰ্থাৎ ফাইনেল এক্সামৰ কাৰণে এইচ এছ ছেকেণ্ড ইয়াৰৰ যিখিনি সিলেবাস, আৰু ইয়াতে পাম সিলেবাস ফৰ এইচ এছ প্ৰি ফাইনেল এক্সামিনেশ্যন 2021-22 যিখিনি সিলেবাস মই এতিয়া আপলোড কৰি আছিলোঁ এখন এখনকে। তো তোমালোকক মই এইটো দেখাই দিছোঁ যে সিলেবাস ফৰ এইচ এছ প্ৰি ফাইনেল এক্সামিনেশ্যন কেনেকৈ ডাউনলোড কৰিবা। চ' ইয়াতে ক্লিক কৰি দিবা, ক্লিক কৰি দিয়াৰ লগে লগে অলপ টাইম লৈছে, এনেকে খোল খাব। তাৰপিছত দেখিবা ইয়াতে কি লিখা আছে যে সিলেবাস এণ্ড কাৰিকুলাম নটিফিকেশ্যন আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল প্ৰি ফাইনেল সিলেবাস ফৰ এইচ এছ ছেকেণ্ড ইয়াৰ ছাবজেক্টছ ফৰ অল ষ্ট্ৰীমছ, তাৰমানে আৰ্টছ ছায়েন্স কমাৰ্চ গোটেইখিনিৰ কাৰণে যিখিনি ছাবজেক্ট ইয়াতে দিয়া আছে, তাৰপিছত আছে ইয়াতে ছায়েন্সৰ কাৰণে, তাৰপিছত দিয়া আছে আৰ্টছৰ কাৰণে, আৰু একেবাৰে শেষত দিয়া আছে ইয়াত কমাৰ্চৰ কাৰণে। আৰু তোমালোকে ইয়াতে যিখিনি ব্লু বা নীলা হৈ আছে, হাইলাইট হৈ আছে, এই নীলাখিনিত নীলাত যদি আমি ছাবজেক্টটোত ক্লিক কৰি দিওঁ তেতিয়াহ'লে চিলেবাছখন খোল খাই যাব। মই ইংলিছখনেই দেখাইছোঁ, চ' ইংলিছখনত যদি মই এনেকৈ ইংলিছ ছাবজেক্টটোত এনেকৈ ক্লিক কৰি দিওঁ তেতিয়াহ'লে এনেকৈ এনেকুৱা ধৰণে গোটেই চিলেবাছখন ওলাই আহিব আৰু তোমালোকে ডাউনলোড কৰি ল'ব পাৰিবা। চ' আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি তোমালোকে ভিডিঅ'টো ভাল লাগিছে, তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে, লাইক এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈও নাপাহৰিবা। Thank you.